ফ্ৰেণ্ডছ, আপোনালোকে জানেনে যে মুকেশ আম্বানী এঘণ্টাত 90 কোটি টকা উপাৰ্জন কৰে আৰু বৰ্তমান তেখেত 84 বিলিয়ন US ডলাৰৰ গৰাকী। তেখেতৰ তাত ইমান পইচা আছে যে যদি 100 জন মানুহে একেলগে বহি তেওঁৰ টকাবোৰ গণে তেতিয়াও 2 বছৰ সময় লাগিব। ফ্ৰেণ্ডছ, তেখেত অকল ভাৰতৰে নহয় আনকি সমগ্ৰ এছিয়াৰ ভিতৰতে ধনী মানুহ। এতিয়া আপুনি ভাবি চাইছেনে যদি মুকেশ আম্বানীৰ লগত ইমানবোৰ টকা পইচা আছে তেন্তে তেওঁ ইমান টকাৰে কৰেনো কি? যদি আপুনি জানিব বিচাৰে তেতিয়াহ'লে এই ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকক। আজি আমি দেখাবলৈ চেষ্টা কৰিম যে কেনেকৈ মুকেশ আম্বানীৰ গোটেই পৰিয়ালে খৰচ কৰে এই টকাবোৰ। নমস্কাৰ আৰু স্বাগতম জনাইছোঁ মই মোৰ ইউটিউব চেনেললৈ। আপোনালোকে হয়তো নাজানে যে মুকেশ আম্বানীৰ তাত প্ৰায় 84 বিলিয়ন US ডলাৰ আছে, যি প্ৰায় ভাৰতীয় মুদ্ৰা হিচাপত 6 লাখ কোটি টকাৰো অধিক। মুকেশ আম্বানীৰ স্থিতি ইমানেই সবল যে যিকোনো ডাঙৰ ডাঙৰ প্ৰসিদ্ধ ব্যক্তিও তেওঁৰ ওচৰত নগণ্য হৈ ৰয়। মুকেশ আম্বানীক এবাৰ এটা ইণ্টাৰভিউত তেওঁৰ ফেভাৰেট ডিছৰ কথা সোধা হৈছিল। তেতিয়া আম্বানীয়ে কৈছিল যে তেওঁ ইডলি খাই বৰ ভাল পায়। এতিয়া আপোনালোকে হয়তো ভাবিছে যে ইমান চিম্পল পচন্দৰ মানুহগৰাকী চাগে বৰ বেছি খৰচীয়াল নহ'ব। কিন্তু আপোনালোকে শুনি আচৰিত হ'ব যে তেওঁ কেৱল নিজৰ ওপৰতে নহয় সমস্ত পৰিয়ালৰ ওপৰতো এই অগণন সম্পত্তিৰ খৰচ কৰিবলৈ একেবাৰে কুণ্ঠাবোধ নকৰে। উদাহৰণস্বৰূপে তেওঁ তেওঁৰ সহধৰ্মিনী নীতা আম্বানীৰ জন্মদিনত 220 কোটি টকাৰ বাৰ্থডে পাৰ্টি উদযাপন কৰে আৰু নিজৰ জীয়েকৰ বিয়া পাতিছিল 700 কোটি টকাৰে। এতিয়া আমি আহিছোঁ নীতা আম্বানীৰ বাৰ্থডে পাৰ্টিলৈ। ফ্ৰেণ্ডছ, যোধপুৰৰ উমেদ ভৱনত উদযাপন কৰা হৈছিল এই পাৰ্টি আৰু এই পাৰ্টি দেশ বিদেশৰ বহু প্ৰসিদ্ধ লোকে অংশ লৈছিল। এই পাৰ্টিত অংশগ্ৰহণ কৰা 300 লোকক যোধপুৰলৈ আনিবৰ বাবে 32খন চাৰ্টাৰ্ড প্লেন বুক কৰা হৈছিল। আনকি অতিথিসকলক অনা নিয়া কৰিবলৈ সমগ্ৰ দেশৰ 400তকৈ অধিক এছ ক্লাছ মাৰ্চিডিজ বুক কৰা হৈছিল আৰু এই পাৰ্টি জিলিকাবলৈ বিশ্বৰ সবাতোকৈ দামী ফুল অনা হৈছিল থাইলেণ্ডৰ পৰা। শিশুসকলৰ বাবে আয়োজন কৰা হৈছিল কিডি ৰাইডাৰ, যি বিশেষভাৱে অনা হৈছিল লণ্ডনৰ পৰা। এই পাৰ্টিত বিশ্বৰ বিভিন্ন ধৰণৰ ব্যঞ্জন আৰু বহুমূল্যৱান সুৰা পৰিৱেশন কৰা হৈছিল। এতিয়া আহিছোঁ নীতা আম্বানীৰ লাগজাৰী লাইফষ্টাইললৈ। নীতা আম্বানীয়ে সদায় লাগজাৰিয়াছ বস্তু কিনি থাকে। নীতা আম্বানীয়ে যি লিপষ্টিক ব্যৱহাৰ কৰে তাৰ দাম 40 লাখ টকা। নীতা আম্বানীয়ে জিমি চু, জডিথ লেবাৰৰ দৰে লাগজাৰী ব্ৰেণ্ডৰ হেণ্ডবেগ ব্যৱহাৰ কৰে যাৰ মূল্য প্ৰায় 1.5 কোটি টকাৰো অধিক। নীতা আম্বানীয়ে পিন্ধা শাড়ীবোৰৰ মূল্য বহুত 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 বেছি, যিবোৰত সোণ আৰু হীৰা খোদিত হৈ থাকে, যিবোৰৰ মূল্য প্ৰায় 3 কোটি টকা। ফ্ৰেণ্ডছ, নীতা আম্বানীয়ে চাহ খোৱা কাপ্লেটবোৰো লাগজাৰিয়াছ হয়। জাপানৰ জনজাত ক্ৰকাৰী কোম্পানী নৰিতাকিৰ পৰা অনা এই কাপ্লেটৰ মূল্য প্ৰায় 1.5 কোটি টকা। নীতা আম্বানীৰ তাত এখন 319 লাগজাৰী প্ৰাইভেট জেট আছে, যিখন মুকেশ আম্বানীয়ে তেখেতৰ জন্মদিনত উপহাৰ হিচাপে দিছিল, যাৰ মূল্য 230 কোটি টকা। মুকেশ আম্বানীৰ গাড়ীৰ কালেকশ্যনো বহুত ভাল। তেখেতৰ তাত 168খনতকৈও বেছি গাড়ী আছে। এই গাড়ীবোৰৰ ভিতৰত ফেৰাৰী, বেণ্টলি, টেছলা অন্যতম। তেখেতৰ সকলো গাড়ীয়েই বুলেট প্ৰুফ হয়। এই গাড়ীবোৰৰ বাহিৰেও মুকেশ আম্বানীৰ তাত এখন লাগজাৰী ভেনিটি ভেনো আছে, যাৰ মূল্য প্ৰায় 25 কোটি টকা। মুকেশ আম্বানীৰ ঘৰটোৰ নাম এণ্টিলা। আচৰিত কথাটো হ'ল এণ্টিলা বিশ্বৰ সবাতোকৈ মূল্যৱান ঘৰ, যাৰ মূল্য 4 বিলিয়ন ডলাৰ। এই ঘৰটোত 3খন হেলিপেড, মন্দিৰ, পাৰ্ক, চিনেমা, ক্লাবৰ উপৰিও 3টা চুইমিং পুলো আছে। এই 27 মহলীয়া বিল্ডিংটোত সমুদায় 700 বনুৱাই কাম কৰে। এই ঘৰটোৰ সুৰক্ষাৰ বাবে আম্বানী পৰিয়ালে মাহে 1 কোটি টকা খৰচ কৰিবলগীয়া হয়। ফ্ৰেণ্ডছ, মুকেশ আম্বানীয়ে জেকৰ বিয়াত প্ৰায় 700 কোটি টকা খৰচ কৰে। ঈশা আম্বানীয়ে নিজৰ বিয়াত পৰিধান কৰা পোচাকযোৰৰ মূল্য 90 লাখ টকা আছিল। এই বিয়াত ছপোৱা নিমন্ত্ৰণী পত্ৰৰ মূল্যও আছিল প্ৰায় 5 লাখ টকা। বহুত সম্পত্তিৰ গৰাকী হোৱাৰ লগতে আম্বানী পৰিয়ালে ডাঙৰ হৃদয়ৰো গৰাকী। ৰিলায়েন্স ফাউণ্ডেশ্যনৰ জৰিয়তে মুকেশ আম্বানীয়ে নিজৰ ছ'চিয়েল টীমৰ সহায়ত বিশ্বৰ বিভিন্ন ধৰণৰ মানুহক সহায়ৰ হাত আগবঢ়ায়। অকল এয়াই নহয়, বিগত কৰোণাকালত আম্বানীয়ে 500 কোটি টকা PM ফাণ্ড আৰু 15 কোটি টকা অসম চৰকাৰলৈ আগবঢ়ায়, যি আমাৰ অসমবাসীৰ বাবে খুব গৌৰৱৰ কথা। ফ্ৰেণ্ডছ, আজিলৈ ইমানেই। যদি এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আগলৈ এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব।